Hey guys, মই হৈছো অন্তৰিখা আৰু আজি মই এখন বিউটি পাৰ্লাৰলৈ আহিছো আৰু হে বিউটি পাৰ্লাৰখনৰ মেকআপ আৰ্টিষ্ট আছে এজনী আমাৰ মাৰভি শইকীয়া আৰু আজি মাৰভি শইকীয়া মোক কিবা এটা কৰিব মাৰভি শইকীয়া কি কৰিব কৈ দিও মেকআপ কৰিব এটো মেকআপৰ বক্স দেখিছানে এটো হৈছে মেকআপৰ বক্স টাইপ য'ত চকলেট আছে এটো আৰু আজি মোক মাৰভিয়ে এতিয়া মানে অলৰেডি মই ভূত হয় আৰু মাৰভিয়ে মোক আৰু অকমান এতিয়া ভূত বনাই দিব তো প্লিজ ভিডিওটো শেষলৈকে চাব কৃষ্ণ প্ৰভু মোক আজি বচাব আৰু মাৰভি কাৰণ লৈ আহো তো আৰু মাৰভিয়ে মানে মই যেতিয়া মেকআপ কৰি থাকো তাই মোৰ সব বস্তু চুই থাকে হা চুই পিনে মেকআপ কৰি থাকে তো সেইটো কাৰণে এতিয়া তাই কৰিব আহা আকৌ এটো নহয় না প্ৰথমতে এটো নাখানে প্ৰথমতে কোনটো খানে প্ৰথমতে তোমাৰ এটোহে খানে ক্ৰীম অকমান লগাই দিও আহা ওচৰলৈ তুমি মোবাইলটো ওচৰত থাকিলেহে দেখিব মাৰভি তোমাৰ মুখখন দেখাই নাই ভালকে খানি দিয়া মুখত ক্ৰীমখিনি ভালকে নাই শুনা এটো কি কৈ দিয়া এটো এপিনে ৰবা এটো মেকআপৰ বস্তু এটো কিটো বস্তু এটো মেকআপৰ বস্তু মানে মেকআপ হেৰি কৰি লগা মুখখন ক্ৰীমখিনি মোহাই লোৱা এই বিউটি ব্লেন্ডাৰটো প্ৰথমতে নাখানে নহয় কিটো প্ৰথমতে মুখখন মই ক্ৰীমখিনি লৈ এনেকে মোহাৰো হেতু কৰি লোৱা ভালকে কৰা তুমি নিজে ক্ৰীমটো লগাই দিয়া তুমি মোবাইলটো চলা তেতিয়া মানুহে দেখিব যে তুমি মেকআপ কৰিছা বুলি তুমি খানি দিয়া হ'ব বেছি ক্ৰীম নাখানিবা নষ্ট কৰি দিছে কি কৰিবা তুমি খানা তেতিয়া চকুটো ফুটাই নিদিবা খালি তুমি কি এইটো কি এইবিলাক কি কৰিছা তোমাক মই ক্ৰীমত চেলেঞ্জ কৰিব দিয়া নাই তোমাক মই মেকআপে লগাব দিছো এতিয়া মেকআপ লগোৱা আকৌ হ'ব নি তাৰপাছত এইটো লগাই দিম এইটো এতিয়া লগাব মাৰভিয়ে মোক মইশ্চাৰাইজাৰ মাৰভি অকমানহে ল'বা আকৌ এয়া ল'লে হা এইটো মানে সৰুপা দিছে তাই সৰুপা এইটো লগাইছো মই লগাইছো ও মা মুখখন এপিনে দেখুৱা কেনেকৈ কৈছে মুখখন এতিয়া লগাওঁতে কেনেকৈ সৰুপা দিছে ওকে লগোৱা ৰবা চুলি আহি গৈছে এইখন ও মা এইখন গালত লগোৱা আকৌ হ'ব এতিয়া লগাব এইটো কি এপিনে আহা মোবাইলটো চলা আহা এইটো আগতে লগালো সেইটো নলগাই প্ৰথমতে এইটো লগাই এইটো খুলি পিনে মই তোমাৰ হাতত দি দিম দেই আহা ওচৰলৈ এতিয়া মাৰভিয়ে চিচি ক্ৰীম লগাব এতিয়া মোক অ' মা চিচি ক্ৰীম এয়াত লগাই নি তাই মানে অকমান জানে মই কৰি থকাতে দেখে যে সেইটোৱে হৈ গ'ল তুমি মেকআপটো লগাই দিয়া আকৌ কেনেকে লগাইছা
ওচৰলৈ আহি লগোৱা মই কেনেকে লগাও তেনেকে লগোৱা আহা আকৌ এইটো এইখিনি প্ৰথমতে ব্লেন্ড কৰি লোৱা মাৰবি এইখিনি প্ৰথমতে ধুনীয়াকে মোৰ মুখত লগাই লোৱা দে ব্যায়াম কৰিছো দে ওমা এয়া দেখিছে নে সাউন্ডটো শুনি চাগে নিশ্চয়কে গম পাইছে চাগে আপোনালোকে তাই কিমান ধুনীয়াকে মোক ব্লেন্ড কৰি দিছে বাহ আজি মোৰ বহুত ভাল লাগিছে দেই হৈ গ'ল এতিয়া লগাম হা এতিয়া কি লগাবা এইটো এইটো কি এইটো আছে ইয়া লগোৱা তাত লগোৱা ও এইটো ভাঙি থাকিব ৰবা এইটো এনেকে খোলা এইটো এটা খোলা ফুলবোৰ বনাই এইবোৰ লগাইছো সদে কি লগাই থোৱা আছে দেখাই দিয়া বা এইবোৰ লগাইছো সদে এইটো খুলিয়া এইটো মই খুলি দিছো ৰবা সম্ভৱ নহয় কথা কৈ দিছ গালে চিলে লাগিব পায় ই আটলে ওইটো লগালে ভালো দে হা এইটো লগাইছো ভালো দে ভালকে লগাই দিয়া ভালকে কি মারছে এটা মুখ কই দে আকো মইটো লগাইছো না টমেটো কি এনেকে মানে কি চলে এপিনে লগাই দিয়া হল আন্না লগা হল বা কি ধুনীয়া আন্না লগাইছে একদম মানে পিকচাৰ পাৰফেক্ট হৈ আছে মই মাৰবি তুমি কিন্তু ধুনীয়া মেকআপ আৰ্টিষ্ট দে চুমা এটা দি দিও নি লগাই দিয়া আকৌ কাজল লগাই দিয়া কাজল এতিয়া মানুহবাক কি লগাবা কাজল কাজল লগাম দে ভালকে বলবি দে থাকি ভালকে বলবি ও ইসে উলাই আছে যে মারে দুকি ওটা ভালো ভাল হৈছে গান এটা গাই থাকা মোৰ তেতিয়াহে ভাল লাগিব বানুবাক কৰাইছো মই মানুবাক এই বিয়া গান এটা লগাই দিয়া মোক তুমি কইনা খজোৱা নাই জানো এটা বিয়া গান এটা গাই দিয়া উলচন্দ তুলসী আমাৰ মানুবাক লিচিপ লগাইছো হয়তো লিজা হয় কইজা হল নে হল এতিয়া আৰু কি লগাবা আৰু এইটো লগাম ও মা কম্পেক্ট পাউডাৰ গোটে কম্পেক্টটো ভাঙি নিদিবা মই খুলি দিছো ৰবা পম এইটো বিউটি ব্লেন্ডাৰটো এদি লগোৱা এইখিনি আইনাখিনি ওচৰ পাই লগোৱা বিউটি ব্লেন্ডাৰ এইটো সেইটো বা কম্পেক্ট লগাইছে এতিয়া কম্পাই লগাম ও মা এখন গালতে লগাই নাথাকে ন গুডু গানটো গাই থাকা গো তেতিয়াহে ভাল লাগিব গানটো গাই থাকা বাড়িতে বাড়িতে ভেটো হয় ললরে উষন্দ তুলসী আমার মানুবাক এয়া কইনা সজাইছো উষন্দ তুলসী আমার মানুবাক কইনা সজাইছো আৰু এখোপা মান লৈ গৈছো কি লৈ গৈছা হৈ যাব আৰু নালাগে দেই ইয়াত যে লগাই যে চোৱা এইটো ইয়াত যে লগাও যে মই সেইটো লগাই দিয়া তাতে আছে বিচাৰি লোৱা বা মই এইকেইটা পালা সৰুডালৈকে লোৱা বা ভাঙি নেপেলাবা খালি জুং দা হা আৰ্ট কৰিছা হয়নে ৰং চং আঁকি দিয়া ৰং চং আঁকিম নহয় চৰাই আঁকিছা নেকি বাৰু চৰাই কাৰণে ভালকে আঁকিছো বা ভাল লাগিছে এতিয়া লগাম তাৰপিছত এতিয়া
অ' মা এইটো কি কৈছা গালখন দুখ পাইছোঁ এইটো অকণ ফাটিছিল অ' মা হ'ল হয়নে এতিয়া তুমি লিপষ্টিক লগাই দিয়া হৈ যাব গানটো গাই থাকা তেতিয়াহে ভাল লাগিব আৰু মেখেলাৰে তই নিজে পিন্ধিবি দেই হা মেখেলাযোৰ তই নিজে পিন্ধিবি তই বুলি মাতিছা যে মোক তুমি মেখেলাযোৰ তুমি পিন্ধিবা দেই তুমি কি কৰিম মই লিপষ্টিক লগাই দিছোঁ তুমি মেখেলাযোৰ নিজে পিন্ধিবা বোলো মানে মই আজি বিয়া হয়নে তুমি বিয়াত এই কাম নকৰিলে দেখোন কেনেকে কৰিম মোৰটো এতিয়া কেনেকে কৰিম আগতে একেবাৰে দিবি মই লগাইছে দেই মই বিয়া পাতিম তুমি মোক বিয়া পাতিবা মানে তোমাৰ বিয়া মানে আচ্ছা তুমি লগোৱা ইয়ে মা বি মোক দেখোন ভূতৰ নিচিনা লাগিছে দেখোন দেখিবলৈ চোৱা মোকো ভূতৰ লাগিছে নেকি দুজনী হনুমানৰ নিচিনা লাগিছে সৰু কালত যে হনুমানে যে এনেকে যে বেলিটো খাবলৈ যাওঁতে যে ৰঙা হৈ যায় নে মাৰ বিকে মোকে তেনেকুৱা নিচিনা লাগিছে কৈ দিয়া হৈ গ'ল আমাৰ মেকআপ হৈ গ'ল আমি লগাম আকৌ মেখেলা চাদৰ পিন্ধিম আচ্ছা এতিয়া মেখেলা চাদৰ আমি পিন্ধিম বাৰু এতিয়া তেনেহ'লে আমি ব্লগটো ইয়াতে সমাপ্ত কৰি দিওঁ হয়নে তো হৈ যাব বেছি নলগাবা নহয় কৈছানে তো ফ্ৰেণ্ডছ মাৰভিয়ে মোক কেনেকুৱা লাগিছে মাৰভিয়ে কৰা মেকআপটো প্লিজ মোক কমেণ্ট ছেকশ্যনত জনাব আৰু প্লিজ মোক এইটো ৰূপ দেখাৰ পাছত মোৰ পেজখন আনফল' নকৰিব যাতে কাৰণ এইটো মাৰভিয়ে কৰিছে আৰু মোক তাই সদায় এনেকৈ কইনা সজাই থাকে তো ভাবিলোঁ ব্লগটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ যদি ভাল লাগে প্লিজ লাইক কমেণ্ট কৈ দিয়া সাবস্ক্ৰাইব কৰিব ফলো কৰি দিব আৰু আপোনালোক যদি কোনোবা আমাৰ মাৰভি এখন মেকআপ বিউটি পাৰ্লাৰখনলৈ যদি আহিব বিচাৰে তেনেহ'লে আহিব পাৰে হয়নে মাৰভিয়ে কি কৰিব জানা মেকআপত লিপষ্টিক লগাম তহঁতৰ দুটা মানে কোনোবা দুটা মানুহকহে তাই লগাব আৰু মাৰভি অকণমান বিয়া নাম এটা গাই দিয়া মোৰ আজি বিয়া নহয় তুমি গাই দিয়া গান এটা আপোনালোক সকলো আহিব তাই মোৰ আৰু তাই নিজৰ বিয়া পাতিছে এইটো ৰ'বা এতিয়া তেনেহ'লে প্লিজ যদি ব্লগবোৰ ভাল লাগে তেনেহ'লে আমাৰ পেজখন কি কৰিব আৰু লাইক কৰিব হয়নে আচ্ছা ঠিক আছে আৰু এটা গান এটা গাই দিয়া না প্লিজ গান এটা গাই দিয়া না মুকুদা এটা ক'ৰ পৰা আহিলে এয়া আছে আমাৰ ধুনীয়া এয়া আমাৰ মেকআপ ষ্টাইলিছ আৰু মেকআপ চ' বাই লাভ ইউ গাইজ আকৌ লগ পাম নতুন ব্লগ আৰু নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে প্লিজ যদি ইউটিউবত চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু যদি মোৰ ফেচবুক পেজখন চাই আছে তেনেহ'লে ফ'ল' কৰি দিব বাই লাভ ইউ গাইজ পিপি এটা দি দিয়া আৰু কিবা এটা কৈ দিয়া না ধুনীয়াকৈ কিবা এটা কৈ দিয়া বাই কৈ দিয়া Bye.